কবি হিৰেণ গোহাঁইৰ কথাৰে মৃত্যুৰটো এটা শিল্প কঠিন শিলত কটা নীলোপ ভাস্কৰ্য বন্ধুসকল আজি যাওঁচোন বলক গোলাঘাট কানাইঘাটৰ পংকাত অৱস্থিত সপ্ত শ্বহীদ বেদীলৈ ঊনৈছশ ঊনাশী চনৰ পৰা ঊনৈছশ পঁচাশী চনলৈ সংঘটিত হোৱা অসম আন্দোলনত মৃত্যু হৈ শ্বহীদ হোৱা শ্বহীদৰ সংখ্যা আছিল মুঠ আঠশ পঁচপন্নজন এই আন্দোলনত শ্বহীদ হোৱা গোলাঘাটৰ শ্বহীদসকলৰ নাম আছিল ওপৰৰ পৰা শ্বহীদ মণিৰাম শইকীয়া বা মণি শ্বহীদ ৰেৱকান্ত শইকীয়া শ্বহীদ তিলেশ্বৰ শইকীয়া শ্বহীদ জিতেন শইকীয়া শ্বহীদ হৰেণ শইকীয়া শ্বহীদ বদ্ৰেশ্বৰ শইকীয়া শ্বহীদ তীখৰ শইকীয়া অসম আন্দোলনৰ তথ্যসোষত তিখৰ শইকীয়াৰ নামটোৰ পৰিৱৰ্তে বলু কাটোৱালৰ নামটো উল্লেখ পোৱা যায় এই শ্বহীদসকলৰ সন্দৰ্ভত ছাত্ৰ সন্থাৰ মুখ্য কাৰ্যালয়ৰ পৰা প্ৰকাশিত বাতৰি অনুসৰি ঊনৈছশ তিৰাশী চনৰ বাইছ এপ্ৰিলত নিশা প্ৰায় দহ বজাত ৰজাবাৰী অঞ্চলত পহৰাদি থকা স্থানীয় লোককেইজনক অসম আৰক্ষীয়ে বলপূৰ্বকভাৱে হাত ভৰি বান্ধিয়া অতি নিঃসংগতাৰে গুলীয়াই হত্যা কৰিছিল অন্যহাতে ইউনাইটেড নিউজ অৱ ইণ্ডিয়া অনুসৰি আৰক্ষীয়ে আত্মৰক্ষাৰ বাবে গুলী চলাওঁতে এই সাতজন লোকৰ মৃত্যু হৈছিল এই সাতজন লোকৰ উপৰিও লেটেকু চাপৰি চাপৰিত আৰু দুজনৰ নিহত হৈছিল বুলি বাতৰিত প্ৰকাশিত হৈছিল অসম আন্দোলনত শ্বহীদ হোৱা গোলাঘাটৰ এই আটাইকেইজন নমস্য ব্যক্তিৰ স্মৃতি জাউতিযোগীয়া কৰিবলৈ ঊনৈছশ চৌৰাশী চনত পংকাত সপ্ত শ্বহীদৰ বেদি নিৰ্মাণ কৰা হৈছিল শপ্ত শ্বহীদৰ নামত এন আৰ এলে ঊনচল্লিছতং ৰাষ্ট্ৰীয় পথৰ একেবাৰে সমীপত কানাইঘাটত আয়ুষ্মান আৰোগ্য মন্দিৰ এভাগৰ লগতে পংকা সপ্ত শ্বহীদ বি কে এন আৰ এল চিকিৎসালয়ৰ বহি বিভাগ এটিৰো সু ব্যৱস্থা কৰি আটাইকেইজন শ্বহীদৰ নাম চিৰযুগমীয়া কৰাৰ এক মহান প্ৰচেষ্টা গ্ৰহণ কৰা দেখিবলৈ পোৱা গৈছে উল্লেখনীয় যে দুহেজাৰ একৈছ চনৰ ছাব্বিছ ডিচেম্বৰত এশজনীয়া বিচনাযুক্ত সেই চিকিৎসালয়খনীয়া অঞ্চলটোৰ কেইবাশ লোকক চিকিৎসা প্ৰদান কৰি আহিছে ইমান সময় আপোনালোকে ধৈৰ্যৰে স্ক্ৰিপ্ট নকৰাকৈ ভিডিঅ'টো চাই থকাৰ বাবে ধন্যবাদ শেষত সেই ছবিত সহস্ৰ প্ৰণাম তোমাৰ জয় আই অসম